হয় আপোনালোকে বহুতে মোক কুৱেশ্যন কৰিছিলে আৰু ভিডিঅ' বনাবলৈ কৈছিলে যে এম্বিচন এক্সাম ৰুম মক টেষ্টৰ এপটো কেনেকৈ ব্যৱহাৰ কৰিব তো তাৰে ওপৰতে এই ভিডিঅ'টো ত' পোনপ্ৰথমে মই আপোনালোকক জনাব বিচাৰিছিলোঁ এপ জনাব বিচাৰিছোঁ যে এম্বিচন এক্সাম ৰুম এইটো হৈছে এটা মক টেষ্ট এপ আৰু ইয়াতে আপোনালোকে মক টেষ্ট দিব পাৰিব আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ কাৰণে অকল আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট বুলি নহয় আমি বাকী একজামবোৰৰ কাৰণেতো টেষ্ট অৰ্গেনাইজ কৰিম তো বৰ্তমান যিহেতু আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ এনভাৰৰমেণ্ট চলি আছে তো বিশেষকৈ আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট গ্ৰেড থ্ৰী আৰু গ্ৰেট ফ'ৰৰ বাবে আমি বেলেগ বেলেগকৈ মক টেষ্ট পাতি আছোঁ ছেপাৰেট মক টেষ্ট দহ মাৰ্ক বিছ মাৰ্ক তেনেকৈ পাতি আছোঁ পিছত গৈ আমি লাহে লাহে বেছি মাৰ্কো পাতিম তো আপোনালোকে যদি এটা এটা চেপ্তাৰ ক্লিয়াৰ কৰি গৈ থাকে তেনেহ'লে পিছত গৈ মক টেষ্টবোৰ দিবলৈ সুবিধা হ'ব তো অসমীয়া আৰু ইংৰাজী দুয়োটা মাধ্যমতে আমাৰ এই এপটো আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব তো তো ষ্টাৰ্ট কৰিম ভিডিঅ'টো তাৰে আগত মই জনাব বিচাৰিছোঁ যদি আপোনালোকে এপটো আগতে ইনষ্টল কৰিছে পোনপ্ৰথমে আপোনালোকে মোবাইল ছেটিঙত গৈ এম্বিচন এক্সাম ৰুম এপটো ছাৰ্চ কৰি তাত ক্লিয়াৰ ডেটা আৰু ক্লিয়াৰ কেচে কৰি ল'ব কিয়নো আমি এপটো আপডেট কৰিছিলোঁ সেইকাৰণে হয়তো কিছুমানৰ মানে ষ্টপ হৈ যায় এপটো আপোনালোকে কৈছিলে আৰু যদি নতুন আছে তেনেহ'লে আপোনালোকে একো কৰিব নালাগে চিধা আপোনালোকে প্লে' ষ্ট'ৰত যাব গৈ এম্বিচন এক্সাম ৰুম ছাৰ্চ কৰিব বাকী প্ৰচেছখিনি মই ইয়াতে কৈ আছোঁ তো আপোনালোকে চাই ল'ব আৰু আজি এটা টেষ্ট দিয়া হৈছে আপোনালোকৰ নাম্বাৰ ছিষ্টেম মানে সংখ্যা প্ৰণালীৰ ওপৰত সেইটোও আপোনালোকে টেষ্টটো দিব পাৰিব তো ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ ফাৰ্ষ্ট আপোনালোকে প্লে' ষ্ট'ৰৰ পৰা এম্বিচন এক্সাম ৰুম ইনষ্টল কৰি অ'পেন কৰিব ইনষ্টল কৰাৰ পিছত অ'পেন কৰি চাওক তেনেকুৱা এটা স্ক্ৰীণ আহিছে সেইটো স্ক্ৰীণত চাইন আপ অপশ্যনত ক্লিক কৰিব তলত চাইন আপ বুলি আছে চাইন আপ অপশ্যনত ক্লিক কৰাৰ পিছতে নিজৰ ফাৰ্ষ্টতে নিজৰ নাম দিব দেন ইমেইল আইডি দিব ইমেইল আইডি দিয়াৰ পিছতহে আপুনি নিজৰ কণ্টেক্ট নাম্বাৰটো দিব কণ্টেক্ট নাম্বাৰ দিয়াৰ পিছত এটা পাছৱৰ্ড চুজ কৰিব লাগিব পাছৱৰ্ডটো আপুনি নিজৰ ইচ্ছামতে দিব আপোনাৰ ইমেইলৰ যিটো পাছৱৰ্ড আছিলে সেইটো নহয় আৰু এটা কথা এইখিনিতে মনত ৰাখিব ইমেইল আইডি যাতে আপুনি আমাৰ এপত আগত ব্যৱহাৰ নকৰা ইমেইল আইডি এখন দিব লাগিব নতুন ইমেইল আইডি যদি এপটো আগত কোনোবা ইনষ্টল কৰিছিলে তেনেকুৱা এম এল আই ডি নিদিব দেন ৰেজিষ্টাৰ্ড কৰি দিব চাওক ৰেজিষ্টাৰ ছাকচেছফুলি হৈ গ'ল এতিয়া এপটো খোল খাব খোল খোৱাৰ পিছত পাছৱৰ্ডটো আপুনি ছেভ কৰিব পাৰে খোল খোৱাৰ পিছত আপুনি ওপৰৰ পিনে দেখা পাইছে যে ডেইলি কাৰেণ্ট এফেয়াৰ্ছ বুলি আছে ডেইলি কাৰেণ্ট এফেয়াৰ্ছ বা কিছুমান নোটছো আমি দিম তাৰপিছত দেখা পাইছে তলৰ ফালে আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট মক টেজ বুলি আছে অ'পেন কৰিব ক্লিক কৰাৰ পিছত আজি এটা দিয়া হৈছে নাম্বাৰ ছিষ্টেমৰ মক টেষ্ট টেষ্ট টু বুলি আৰু ওপৰত আপোনালোকে স্ক্ৰীণত দেখা পাই আছে টেষ্ট ওৱান ত' টেষ্ট ওৱানত ক্লিক কৰাৰ লগে লগে আপোনালোকে এনেকৈ টেষ্টবোৰ দিব পাৰিব ওপৰৰ পিনে চাওক টাইম দিয়া আছে আৰু এনেকৈ আপোনালোকে কুৱেশ্যন এগেইনষ্ট চাৰিটাকৈ অপশ্যন আছে অপচনেই ক্লিক কৰি ছাবমিট কৰি দিব ছাবমিট মানে আপোনাৰ আন্সাৰটো আপুনি ছাবমিট কৰিলে স্কিপ কৰিব পাৰিব ডেট মিনছ এইটো আনচাৰ যদি আপুনি ধৰক নোৱাৰে স্কিপ কৰিব পাৰিব পাৰিলে ছাবমিট কৰিব এইটো স্কিপ কৰিলোঁ মই ডেট মিনছ আপুনি যদি নোৱাৰে এইটো আনচাৰ ধৰক আপুনি নোৱাৰে স্কিপ কৰি দিব পাৰিলে ছাবমিট কৰিব তো কৰাৰ পিছত আপোনালোকে চাওক আপোনাৰ স্ক'ৰটো আহিছে পাৰ্চেণ্টেজ আহিছে পাৰ্চেণ্টেজৰ ওপৰত কিমান মাৰ্কচ আপুনি পাইছে এইটো আহিছে আৰু ভিউ স্ক'ৰ কৰিলে এনেকুৱা আপুনি মানে ভিউ আপোনাৰ এনালাইজ দিলে দেখিছে আপুনি ৰিপ'ৰ্ট ভিউ ৰিপৰ্টত ক্লিক কৰিলে গোটেইখিনি আপুনি দেখা পাব তো তেনেকৈ আপুনি এপটো ব্যৱহাৰ কৰিব পাৰিব আৰু এইটো হৈছে আপোনাৰ টপ হাণ্ড্ৰেড ষ্টুডেণ্ট যিটো মানে আপোনাৰ আমাৰ এম্বিচন এক্সাম ৰুমত দিয়া তেজবোৰৰ ভিতৰতে টপ হাণ্ড্ৰেড ষ্টুডেণ্টৰ নামবোৰ ইয়াতে লিষ্টেড হৈ থাকিব আৰু ওপৰত আপোনালোকে ডেইলি আপডেট পাব এই যে এইটো হৈছে আপোনাৰ ডেইলি কাৰেণ্ট এফেয়াৰ্ছ কাৰেণ্ট এফেয়াৰ্চ বুলি নহয় আৰু কিছুমান জি কে নোটছো আমি প্ৰভাইড কৰিম তো তেনেকৈ আপুনি এপটো ব্যৱহাৰ কৰিব পাৰিব